যদিও ক্লিপ হয়ে গেছে হাতিগন থানা ফিটিং হয়ে গেছে তুই আমাকে ফোন কর এটাই বন্ধ কর হাতিগাঁও থানা ফিটিং হয়ে গেছে হয়ে গেছে হাতিগন থানা ফিটিং হয়ে গেছে তুই আমাকে ফোন কর এটাই বন্ধ কর আরক্ষীক ফিটিং দিব পড়া কোন এইগৰাকী এইটোৱেই হৈছে সুতখুৰ আতি কুৰালী আৰক্ষীৰ লগত কি সম্পৰ্ক সুতখুৰ আতি কুৰালীৰ কিয় গ্ৰেপ্তাৰ হোৱা নাই সুতখুৰ আতি কুৰালী এফালে সুতখুৰে টকা সুদলৈ দিয়ে আৰু সেই টকা উঠোৱাৰ নামত সেই সৰ্বসাধাৰণ লোকৰ ওপৰত শাৰীৰিকভাৱে মানসিকভাৱে আতিশয্য চলাই তেনেকুৱা ধৰণৰ অভিযোগ উত্থাপন হৈছে মোৰ ঘৰত টৰ্চাৰ কৰি দৈনিক ৰাতিয়ে দিনে মোক পইচাটো খুজি আছে তথাপি মই তেওঁলোকক কৈছোঁ মই অলপ অলপকৈ আপোনালোকৰ পইচাটো দি দিম আৰু ইতিমধ্যে তেওঁলোকক 50,000 টকা অলৰেডি দিয়া হৈছে এদিন মোক কি কৰিলে তেওঁলোকে আমাৰ এই ভেটা পৰা পৰা 4-5 ল'ৰা তেওঁলোকৰ আহি দাঙি নি পেলাই তেওঁলোকৰ ঘৰত আবদ্ধ কৰি থৈ মোৰ মোবাইলটো আবদ্ধ কৰি থৈ পইচা লেনদেন কৰিছোঁ মই মোৰ মিছেছৰ পৰা বলপূৰ্বকভাৱে তেওঁলোকে 4,00,000 টকাৰ এখন এগ্ৰিমেণ্ট মোৰ মিছেছৰ নামত বনাইছে ডকাইতৰ ৰূপত ঘৰত প্ৰৱেশ কৰি ঘৰৰ গৃহস্থক আক্ৰমণ কৰা ঘটনাই ব্যাপক চাঞ্চল্যৰ সৃষ্টি কৰিছে হাতীগাঁও অঞ্চলত বুধবাৰে পুৱা আজিজুলৰ ঘৰত প্ৰৱেশ কৰি সুতখুৰ আতি কুৰালী আৰু পত্নী নিজৰা বেগমে আজিজুল হকক বেয়াকৈ আক্ৰমণ কৰিছিল আজিজুল হকক বচাবলৈ আহোঁতে পত্নী জাহানাৰা বেগমকো বেয়াকৈ মাৰধৰ কৰে সুতখুৰ আতি কুৰালী আৰু নিজৰা বেগমে আনকি আজিজুল হক আৰু জাহানাৰা বেগমৰ 14-বছৰীয়া কন্যা আলিশা বেগমকো মাৰধৰ কৰাত মূৰত বেয়াকৈ আঘাতপ্ৰাপ্ত হয় আতি কুৰালীৰ বিৰুদ্ধে হাতীগাঁও থানাত গোচৰ ৰুজু হোৱাৰ পিছতো কিয় গ্ৰেপ্তাৰ হোৱা নাই সুতখুৰ আতি কুৰালী আনহাতে দিনক দিনে হাতীগাঁও অঞ্চলত বৃদ্ধি পোৱা সুতখুৰৰ দপদপনি কিয় ৰোধ কৰিব পৰা নাই আৰক্ষীয়ে অনুজ্ঞাপত্ৰ নথকাকৈ কেনেকৈ একাংশ সুতখুৰে চলাই আহিছে অবৈধ ব্যৱসায় 20% পৰ্যন্ত সুদ লৈ সাধাৰণ লোকক হাৰাশাস্তি কৰি আহিছে একাংশ অবৈধ সুতখুৰে ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট হয়ে গেছে হাতিগন থানা ফিটিং হয়ে গেছে তুই আমাকে ফোন কর এটাই বন্ধ কর হাতিগাঁও থানা ফিটিং হয়ে গেছে হয়ে গেছে হাতিগন থানা ফিটিং হয়ে গেছে তুই আমাকে ফোন কর এটাই বন্ধ কর আরক্ষীক ফিটিং দিব পড়া কোন এইগৰাকী এইটোৱেই হৈছে সুতখুৰ আতি কুৰালী আরক্ষীৰ লগত কি সম্পৰ্ক সুতখুৰ আতি কুৰালীৰ কিয় গ্ৰেপ্তাৰ হোৱা নাই সুতখুৰ আতি কুৰালী এফালে সুতখুৰে টকা সুদলৈ দিয়ে আৰু সেই টকা উঠোৱাৰ নামত সেই সৰ্বসাধাৰণ লোকৰ ওপৰত শাৰীৰিকভাৱে মানসিকভাৱে আতিশয্য চলাই তেনেকুৱা ধৰণৰ অভিযোগ উত্থাপন হৈছে মোৰ ঘৰত টৰ্চাৰ কৰি দৈনিক ৰাতিয়ে দিনে মোক পইচাটো খুজি আছে তথাপি মই তেওঁলোকক কৈছোঁ মই অলপ অলপকৈ আপোনালোকৰ পইচাটো দি দিম আৰু ইতিমধ্যে তেওঁলোকক 50,000 টকা অলৰেডি দিয়া হৈছে এদিন মোক কি কৰিলে তেওঁলোকে আমাৰ এই ভেটা পৰা পৰা 4-5 ল'ৰা তেওঁলোকৰ আহি দাঙি নি পেলাই তেওঁলোকৰ ঘৰত আবদ্ধ কৰি থৈ মোৰ মোবাইলটো আবদ্ধ কৰি থৈ পইচা লেনদেন কৰিছোঁ মই মোৰ মিছেছৰ পৰা বলপূৰ্বকভাৱে তেওঁলোকে 4,00,000 টকাৰ এখন এগ্ৰিমেণ্ট মোৰ মিছেছৰ নামত বনাইছে ডকাইতৰ ৰূপত ঘৰত প্ৰৱেশ কৰি ঘৰৰ গৃহস্থক আক্ৰমণ কৰা ঘটনাই ব্যাপক চাঞ্চল্যৰ সৃষ্টি কৰিছে হাতীগাঁও অঞ্চলত বুধবাৰে পুৱা আজিজুলৰ ঘৰত প্ৰৱেশ কৰি সুতখুৰ আতি কুৰালী আৰু পত্নী নিজৰা বেগমে আজিজুল হকক বেয়াকৈ আক্ৰমণ কৰিছিল আজিজুল হকক বচাবলৈ আহোঁতে পত্নী জাহানাৰা বেগমকো বেয়াকৈ মাৰধৰ কৰে সুতখুৰ আতি কুৰালী আৰু নিজৰা বেগমে আনকি আজিজুল হক আৰু জাহানাৰা বেগমৰ 14-বছৰীয়া কন্যা আলিশা বেগমকো মাৰধৰ কৰাত মূৰত বেয়াকৈ আঘাতপ্ৰাপ্ত হয় আতি কুৰালীৰ বিৰুদ্ধে হাতীগাঁও থানাত গোচৰ ৰুজু হোৱাৰ পিছতো কিয় গ্ৰেপ্তাৰ হোৱা নাই সুতখুৰ আতি কুৰালী আনহাতে দিনক দিনে হাতীগাঁও অঞ্চলত বৃদ্ধি পোৱা সুতখুৰৰ দপদপনি কিয় ৰোধ কৰিব পৰা নাই আৰক্ষীয়ে অনুজ্ঞাপত্ৰ নথকাকৈ কেনেকৈ একাংশ সুতখুৰে চলাই আহিছে অবৈধ ব্যৱসায় 20% পৰ্যন্ত সুদ লৈ সাধাৰণ লোকক হাৰাশাস্তি কৰি আহিছে একাংশ অবৈধ সুতখুৰে ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট